প্ৰথমে মই সংগীতে আপোনালোক সকলোকে এটা নতুন ভিডিঅ'লৈ স্বাগতম জনালোঁ। আজি আপোনালোকৰ কাৰণে আটাৰে বনোৱা কাটা নিমকি ৰেচিপি এটা আগবঢ়াইছোঁ। আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব। আহক তেনেহ'লে বেছি দেৰি নকৰোঁ, আজিৰ ভিডিঅ'টোৰ মাজলৈ আমি আগবাঢ়োঁ। নিমকি বনাবৰ বাবে ইয়াত মই 2 বাটি আটা ব্যৱহাৰ কৰিছোঁ। আপোনালোকে আটাৰ ঠাইত ময়দাও ল'ব পাৰে আৰু নিমকি যিমান বনাব বিচাৰে সেইটো হিচাপত আটা বা ময়দাৰ পৰিমাণ লৈ ল'ব। সৰু চামুচেৰে এচামুচ দিছোঁ কালজিৰা আৰু লগতে দিছোঁ আধা চামুচ আজৱাইন। আপোনালোকে যিকোনো এবিধ ব্যৱহাৰ কৰিবও পাৰে। সোৱাদমতে নিমখ দিব। ইয়াত মই সৰু চামুচেৰে এচামুচ দিছোঁ। এতিয়া গোটেইখিনি ভালদৰে এবাৰ মিহলাই ল'লোঁ। এতিয়া আমি অলপ ৰিফাইন দি পেলাই ভালকৈ আটাখিনি সানি ল'ম। ৰিফাইনৰ ঠাইত আপোনালোকে ঘি ব্যৱহাৰ কৰিবও পাৰিব। ঘিখিনি গলাই ল'ব। ইয়াত মই ডাঙৰ চামুচেৰে 3 চামুচমানৰ জোখত ৰিফাইন তেল লৈছোঁ আৰু এতিয়া 2 চামুচমানৰ জোখত এয়া দি লৈ ভালকৈ সানি আছোঁ। এইদৰে মোহাৰি তেলখিনি ভালকৈ আটাখিনিৰ লগত সানি ল'ব আৰু সানি হোৱাৰ পিছত এনেদৰে মুঠি মাৰি চাব। যদি মুঠিটো বান্ধ খাইছে তেতিয়াহ'লে গম পাব যে ৰিফাইন বা ঘিৰ পৰিমাণ সঠিক হৈছে, ইয়াতকৈ আৰু যোগ কৰিব নালাগে। এতিয়া অলপকৈ পানী দি আটাখিনি ভালদৰে মঠি ল'ম। নিমকিৰ ডোটো সদায় অকণমান টানকৈ মঠিব লাগে, সেইবাবে বেছি কোমল নকৰিব আৰু তাৰ কাৰণে পানীখিনি একেবাৰতে যোগ কৰি নিদিব। এনেদৰে অলপকৈ দি ভালকৈ সানি থাকিব। ইয়াত মই নৰ্মেল পানীয়ে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে ইচ্ছা কৰিলে অকণমান কুহুমীয়া পানী ল'ব পাৰে, কিন্তু বহুত বেছি গৰম পানী নল'ব। আটাখিনি ভালদৰে মঠি ল'ব আৰু মঠি লোৱা আটাখিনি এতিয়া 15 মিনিটমানৰ কাৰণে এইদৰে ঢাকি থৈ দিম। তাৰপিছতে আমি নিমকিৰ শ্বেপ দি ল'ম। এয়া মই 15 মিনিটৰ পিছত এতিয়া আটাখিনি উলিয়াই লৈছোঁ আৰু আগতকৈ অকণমান কোমল হৈ পৰে। আপোনালোকে যেতিয়া বনাব তেতিয়া মন কৰিব। প্ৰথমতে অলপ টাইটকৈ মঠা হয় যিহেতু অকণমান ঢাকি থ'লে ভাল। আৰু এতিয়া মই ইয়াৰ পৰা ডাঙৰকৈ লাড়ু তৈয়াৰ কৰি লৈছোঁ। আপোনালোকে যদি ইয়াৰ পৰা বেলেগ শ্বেপৰ নিমকি বনাব বিচাৰে তেনেদৰেও বনাব পাৰে। মই একেবাৰে সহজভাৱে বনাই দেখুৱাইছোঁ। এয়া প্ৰথমতে লাড়ু কৰি ল'লোঁ আৰু তাৰপিছতে এটা লাড়ু এতিয়া মই বেলি ল'ম। পাতলকৈ বেলি ল'ব আৰু বাকী থকা লাড়ুখিনি ভালদৰে ঢাকি থৈ দিব। যিহেতু আটাখিনি আমি অলপ টানকৈ মঠিছোঁ, সেইবাবে মোৰ ইয়াত গুড়ি ব্যৱহাৰ কৰিব লগা হোৱা নাই। কিন্তু আপোনালোকৰ যদি বেলিবলৈ অসুবিধা হয় তেতিয়াহ'লে অকণমান ময়দা নাইবা আটা গুড়ি ছটিয়াই ল'ব পাৰিব, কিন্তু বহুত বেছিও ছটিয়াই নল'ব। আৰু এয়া এতিয়া এনেদৰে ভালকৈ বেলি ল'ব। ইয়াত গোল হ'ব লাগিব বুলি কথা নাই, মাত্ৰ চাব যাতে গোটেইখিনি অংশ ভালদৰে বেলিছে, মানে এঠাইত ডাঠ বা এঠাইত পাতল কৰি নথব। এটা সমান জোখত বেলিবলৈ চাব আৰু ছাইডবিলাকো ভালদৰে বেলিব, যিহেতু অলপ চাপ খাই আহে আৰু সেইখিনি অংশত ডাঠ নিচিনা হৈ যায়। এয়া দেখিছে মই অলপ বহলকৈ এয়া বেলি ল'লোঁ। কিমানখিনি পাতল কৰিছোঁ দেখুৱাইছোঁ, এয়া দেখিছাকৈ ধৰিব পাৰিছে। নিমকি বিভিন্ন ধৰণৰ শ্বেপত বনাব পাৰি। আজি মই এয়া এনেদৰে সহজকৈ বনাইছোঁ আৰু এখন চুৰিৰ সহায়ত এতিয়া লাইনখিনি পাতলকৈ দি লৈছোঁ। অকণমান দীঘলীয়া ধৰণে বনাম, আপোনালোকে নিজৰ ইচ্ছামতে কাটি ল'ব। এয়া মোৰ নিমকিৰ শ্বেপ দি লোৱা হৈ গ'ল। এতিয়া চুৰিখনৰ সহায়েৰে এনেদৰে এৰুৱাই লৈছোঁ আৰু শ্বেপখিনি আপোনালোকে প্লেটত থৈ দিব। অলপকৈ ভাজি থাকিব আৰু নিমকি ভাজিবৰ বাবে এয়া কেৰাহীত অলপ সৰহকৈ ৰিফাইন তেল গৰম হ'বলৈ দিলোঁ। তেলখিনি বহুত বেছি গৰম কৰিব নালাগে, মিডিয়াম গৰম হ'লেই হ'ব। তেল গৰম হোৱাৰ পিছত এয়া অলপ নিমকিৰ শ্বেপ দি দিছোঁ। কেৰাহীত যিমান ধৰে সেইটো হিচাপত দিব। কমকৈ দি বনালে নিমকিখিনি বেছি ভালকৈ ফুলি যায়। বা ডাঙৰ কেৰাহী ল'লে এনেদৰে সৰহকৈ দিবও পাৰিব, কিন্তু সৰু কেৰাহীত বহুত এগালমান দি নিদিব। প্ৰথম দিয়া অৱস্থাটোত গেছৰ ফ্লেমটো অলপ বঢ়াই ৰাখিব, তেতিয়া গোটেইখিনি ছেপাৰেট হৈ যায় সোনকালে আৰু নিমকিখিনি অকণমান ফুলিও আহে। তাৰ পাছতে গেছটো ল' টু মিডিয়ামত ৰাখিব আৰু ল' টু মিডিয়াম ফ্লেমতে নিমকিখিনি ভালদৰে সিজিবলৈ দিব আৰু ৰঙচুৱা হোৱালৈকে ভাজি থাকিব। মাজে লৰাই থাকিব। নিমকিখিনি আমাৰ ভালদৰে সিজি গৈছে। যেতিয়া সিজি যায় দেখিছে তেলৰ যিখিনি বুৰবুৰণি থাকে প্ৰথম অৱস্থাত, সেই বুৰবুৰণিখিনি নাইকিয়া হৈ যায় আৰু ধুনীয়া ৰং এটাও আহি যায়। আপোনালোকে কিমানখিনি ডাঠ হ'লে ভাল পায় ৰংটো সেইটো হিচাপত থ'ব। ইয়াতকৈ অলপ পাতলকৈও থ'ব পাৰে,
বা অকণমান এনেকৈ ৰঙচুৱা হোৱালৈকেও ভাজিব পাৰে কিন্তু ইয়াতকৈ আৰু ভাজি নাথাকিব যিহেতু ঠাণ্ডা হোৱাৰ পিছত ইয়াৰ ৰংটো আৰু অলপ ডাঠ হৈ যায় এতিয়া মই গেছৰ ফ্লেমটো অফ কৰি দিছোঁ আৰু নিমকিখিনি তেলৰ পৰা টুকি ৰাখিম নিমকিখিনি ভাজি থাকোঁতে আপোনালোকে বাকি থকা লাৰুকেইটাৰ পৰা নিমকিৰ শ্বেপ দি ল'ব আৰু এয়া অকণমান ওচৰৰ পৰা দেখুৱাইছোঁ দেখিছে কালাৰটো খুবেই ধুনীয়া হৈছে আৰু এতিয়া মই নিমকিখিনি ইয়াৰ প্লেট এখনলৈ উলিয়াই লৈছোঁ শব্দটো শুনি চাগে গম পাইছে কিমান মচমচীয়া হৈছে একে পদ্ধতিৰে এতিয়া বাকি থকা নিমকিখিনিও ফ্ৰাই কৰি ল'ম প্ৰথমতে গেছটো বঢ়াই থ'ব নিমকিৰ শ্বেপখিনি দিওঁতে তাৰপিছতে ল' টু মিডিয়ামত ৰাখি ৰঙচুৱা হোৱালৈকে ভাজি ল'ব মাজে মাজে লৰাই থাকিব এয়া মোৰ নিমকিখিনি বনাই লোৱা হৈ গ'ল দেখিছে দুবাটি আটাৰ পৰা বহুতখিনি নিমকি বনাব পৰা গ'ল আৰু যিহেতু শ্বেপটো অলপমান এনেদৰে সৰুকৈ দিছোঁ পাতলকৈ সেইবাবেও অলপমান বেছি নিচিনা লাগিছে এনেদৰে আপোনালোকে সহজতে ঘৰতে কাটা নিমকি বনাব পাৰে যিসকলে এই পদ্ধতিত বনোৱা নাই এবাৰ নিশ্চয় বনাই চাব তেতিয়া খুবেই মচমচীয়া হ'ব নিমকিখিনি আশা কৰিছোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পালে যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব লগতে শ্বেয়াৰ কৰি দিব যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব তেতিয়া আহিবলগীয়া ভিডিঅ'ৰ নটিফিকেশ্যনবিলাক আপুনি পাই থাকিব নিমকিখিনি সম্পূৰ্ণৰূপে ঠাণ্ডা হোৱাৰ পিছত এয়াৰটাইট কণ্টেইনাৰত ভৰাই ৰাখিব কেইবাদিনলৈও খাই থাকিব পাৰিব আকৌ এটা নতুন ৰেচিপিৰ সৈতে সোনকালে লগ পাম ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ